হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ ব্লু ডাৰ্ট কোম্পানী ৰিক্ৰুইটমেণ্ট 2026 প্ৰাইভেট জব ইন আছাম 2026 নো এক্সাম। তো ব্লু ডাৰ্ট কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে প্ৰাইভেট চাকৰি। বহুকেইটা ভাল প্ৰাইভেট চাকৰি এই ভিডিঅ'টোত আপোনালোকৰ কাৰণে লৈ আহিছোঁ। যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ বাবে। আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্লু ডাৰ্ট কোম্পানী ফালৰ পৰা। ইয়াতে অপাৰেশ্যন এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰা হৈছে। জব লোকেশ্যনটো হৈছে যোৰহাট আৰু শিলচৰ লোকেশ্যনৰ কাৰণে এই পোষ্টটো মুকলি কৰিছে। দৰমহা আপোনালোকক দিয়া হ'ব যোৰহাটত যিটো পোষ্ট মুকলি কৰিছে, যোৰহাট সকলৰ কাৰণে দৰমহা দিয়া হ'ব পাৰ এনুৱেল ইনকাম 5 লাখ টকা পাৰ এনুৱেল ইনকাম আপোনালোকৰ হৈ যাব আৰু শিলচৰৰ 4 লাখ টকা পাৰ এনুৱেল ইনকাম পাই যাব। কি ৰেছপন্সিবিলিটিছসমূহ ইয়াতে মেনশ্যন কৰি দিয়া হৈছে। গোটেই ৰেছপন্সিবিলিটিছসমূহ আপোনালোকে ভালদৰে পঢ়ি চাই ল'ব। যদি ইলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা চিভিখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেটটো দিয়া হৈছে 14 জুনলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। তো যিসকল আগ্ৰহী হয় ব্লু ডাৰ্ট কোম্পানী আণ্ডাৰত জব কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ষ্টেট ৰিচাৰ্চ চেণ্টাৰ আছাম SRC আছাম। তো পোষ্টটো মুকলি কৰা হৈছে ষ্টেট ৰিচাৰ্চ চেণ্টাৰৰ ফালৰ পৰা। কাউন্সিলৰ বিভাগত পোষ্টটো মুকলি কৰিছে TI প্ৰজেক্ট অন HIV/AIDS। জব লোকেশ্যনটো হৈছে নগাঁও ডিষ্ট্ৰিক্টত এই পোষ্টটো মুকলি কৰা হৈছে। তো যিসকলে নগাঁৱত এটা ভাল পোষ্ট বিচাৰি থাকে, এই পোষ্টটোৰ কাৰণে যদি আপোনালোকে আগ্ৰহী হয়, ইলিজিবল হয়, আবেদন কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা থাকিব লাগিব পোষ্ট গ্ৰেজুৱেট ইন সাইকোলজি, MSW ছ'চিয়লজি, এন্থ্ৰপ'লজি, হিউমেন ডেভেলপমেণ্ট আৰু নাৰ্ছিং। তো এইখিনিৰ ওপৰত আপোনালোকৰ পোষ্ট গ্ৰেজুৱেট কৰা শিক্ষাগত অৰ্হতা বিচৰা হৈছে। তো যিসকলৰ এই শিক্ষাগত অৰ্হতাখিনি আছে তেওঁলোকে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। জবটো কৰাৰ বাবদ আপোনালোকক চেলাৰী দিয়া হ'ব 16,000 টকা প্ৰতিমাহে দৰমহা প্লাছ DA। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে। এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9864079214 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে জুনৰ 13 তাৰিখলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে তেজপুৰ গুৰুকুল স্কুল ৰিক্ৰুইটমেণ্ট। তো পোষ্টটো মুকলি কৰা হৈছে তেজপুৰত থকা গুৰুকুল স্কুলৰ ফালৰ পৰা। প্ৰথম পোষ্টটো মুকলি কৰিছে মেথছ টিচাৰৰ বিভাগত এটা পোষ্ট। ইয়াৰ কাৰণে চেলাৰী দিয়া হ'ব 10,000 পৰা 13,000 টকা প্ৰতিমাহে দৰমহা আৰু এজ লিমিটটো বিচৰা হৈছে 30 পৰা 40 বছৰ। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা আৰু এক্সপিৰিয়েঞ্চ আপোনালোকৰ থাকিব লাগিব। শিক্ষাগত অৰ্হতা BSc ইন ৰেলিভেণ্ট ছাবজেক্ট উইথ BEd কৰা কেণ্ডিডেটসকলে প্ৰথম পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ৱাক ইন ইণ্টাৰভিউ এই পোষ্টটোৰ কাৰণে লোৱা হ'ব 24 জুনত দিনৰ 10 বজাৰ পৰা স্কুলতে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে একাউণ্টেঞ্চি টিচাৰ। এটা পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টটো আপোনালোকে পাৰ্ট টাইম কৰিব পাৰিব। দৰমহা পাই যাব 10,000 টকা প্ৰতিমাহে দৰমহা। এজ লিমিট 30 পৰা 40 বছৰ বিচৰা হৈছে। জবটো কৰাৰ বাবে আপোনালোকক শিক্ষাগত অৰ্হতা লাগিব MCom উইথ ৰেলিভেণ্ট ছাবজেক্ট উইথ BEd। এই জবটোৰ কাৰণে যিটো ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব, ইণ্টাৰভিউটো লোৱা হ'ব 25 জুনত দিনৰ 10 বজাৰ পৰা।
ইয়াৰ পিছতে পোষ্ট আছে কম্পিউটাৰ টিচাৰৰ বিভাগত এটা পোষ্ট দৰমহা দিয়া হ'ব 13ৰ পৰা 15,000 টকা প্ৰতিমাহে দৰমহা এজ লিমিট 30ৰ পৰা 40 বছৰ বয়সৰ যিসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে শিক্ষাগত অৰ্হতা থাকিব লাগিব MCA MSc IT BTech CSE তেখিনি আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচৰা হৈছে এই পোষ্টৰ কাৰণে যিসকলৰ এই শিক্ষাগত অৰ্হতাখিনি আছে এলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব পোষ্টৰ কাৰণে আপোনালোকৰ যেটো ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব 25 জুনত লোৱা হ'ব দিনৰ 10 বজাৰ পৰা তো প্ৰতিটো পোষ্টৰ কাৰণে কিমান তাৰিখে ৱাক ইন ইন্টাৰভিউটো লোৱা হ'ব গুটে ডেটটো আৰু টাইমটো মেনচন কৰি দিয়া হৈছে তো যিসকল ইন্টাৰেষ্টেড হয় ডেটৰ মতে আপোনালোকে যিখন স্কুল তেজপুৰ গুৰুকুল স্কুল তো তাতে আপোনালোকে গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব আৰু এই পোষ্ট কেটা আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে এপ্লিকেশন ফিজটো নীল তো 1 টকাও পে নকৰাকৈ ফ্ৰীকে সব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যিসকল এলিজিবল কেণ্ডিডেট তেওঁলোকে যদি ইন্টাৰেষ্টেড হয় পোষ্টৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা ৰিজিউম সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে জুনৰ 20 তাৰিখলৈকে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব পাৰিব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ জব লৈ আহো এই জবসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক ইন্টাৰভিউ বা এপ্লিকেশন ফিজৰ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কেয়াৰ হেল্থ ইন্স্যুৰেন্স বেংকাৰেন্সৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ট্ৰেইনাৰ বিভাগত আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সিলেক্ট ৰিলেশনশিপ মেনেজাৰ জব লোকেশন কেটা হৈছে গুৱাহাটী আৰু শিলচৰ লোকেশনত এই পোষ্ট কেটা মুকলি কৰা হৈছে এটা ৰোলখিনি মেনশন কৰা হৈছে মেনেজ বেংক ব্ৰাঞ্চ ৰিলেশনশিপ কোলাবৰেট উইথ বেংকিং পাৰ্টনাৰ্স প্ৰমোট হেল্থ ইন্স্যুৰেন্স প্ৰডাক্ট টু কাস্টমাৰ্স তো এখিনি আপোনালোকৰ ৰোল তো যিসকলে ইন্টাৰেষ্টেড হয় পোষ্ট কেটাৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব বা মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত পোষ্টৰ নেম আৰু লোকেশনটো মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 14 জুনলৈকে পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হায়াত সুপাৰ স্পেশালিটি হস্পিটেল পোষ্টটো মুকলি কৰিছে গুৱাহাটীত থকা হায়াত সুপাৰ স্পেশালিটি হস্পিটেলৰ ফালৰ পৰা এটা হস্পিটেল টেলিকলিঙৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে ফিমেল সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব জব লোকেশনটো হৈছে লালগণেশ গুৱাহাটী এই ৰিক্ৰুটমেন্টৰ কাৰণে মিনিমাম 2 বছৰ হস্পিটেল বা হেল্থ কেয়াৰ এক্সপেৰিয়েন্স থাকিব লাগিব এবিলিটি টু হ্যান্ডেল 200 প্লাস কল ডেইলি এফিচিয়েন্টলি তো আপোনালোকে হ্যান্ডেল কৰিব পাৰিব লাগিব ডেইলি 200কৈ অধিক কল হ্যান্ডেল কৰিব পাৰিব লাগিব MS Excel knowledge and reporting skill থাকিব লাগিব তো MS Excel ৰ ওপৰত knowledge থাকিব লাগিব আৰু reporting skill ৰ ওপৰত knowledge থাকিব লাগিব ইয়াৰ লগতে proficiency বিচৰা হৈছে ইংলিশ হিন্দী এণ্ড আসামিজ তে গুটেকেটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব বেসিক knowledge বিচৰা হৈছে medical terms and hospital processor ওপৰত ability to handle emergency and priority calls responsibility তো এখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে তো যিসকল আগ্ৰহী হয় বা যিসকল এলিজিবল হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 13 জুনলৈকে পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওডি গুৱাহাটী ৰিক্ৰুটমেন্ট সাৰ্ভিস এডভাইসৰ এণ্ড টেকনিচিয়ান পোষ্ট গুৱাহাটীত থকা ওডি ডিলাৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সাৰ্ভিস এডভাইসৰৰ বিভাগত এটা পোষ্ট এজ লিমিট আপ টু 35 ইয়েৰ্ছলৈকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা আৰু এক্সপেৰিয়েন্স বিচৰা হৈছে বিটেক অৰ ডিপ্লোমা ইন মেকানিকেল ইঞ্জিনিয়াৰিং
তো মেকানিক্যাল ইঞ্জিনিয়াৰিঙৰ ওপৰত বিটেক বা ডিপ্লোমা কৰা কেণ্ডিডেটসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে মিনিমাম 2 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে ৰিলেটেড ফিল্ডৰ ওপৰত তো যিসকলৰ মিনিমাম 2 বছৰ এই ৰিলেটেড ফিল্ডৰ ওপৰত এক্সপিৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ফ্ৰেছাৰ ক্যান অলসো এপ্লাই তো যিসকল ফ্ৰেছাৰ কেণ্ডিডেট যিসকলৰ এক্সপিৰিয়েন্স নাই তেওঁলোকেও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব আদাৰ স্কিল বিচৰা হৈছে এক্সেলেন্ট কমিউনিকেশ্যন এণ্ড ইণ্টাৰপাৰ্সনেল স্কিল প্ৰফেশনেল এটিটিউড উইলিংনেছ টু লাৰ্ন এণ্ড টিমৱৰ্ক এবিলিটিজ তো এইখিনি আপোনালোকৰ আদাৰ স্কিল বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে টেকনিচিয়ানৰ বিভাগত এটা পোষ্ট এজ লিমিট আপ টু 40 ইয়াৰ্ছলৈকে বিচৰা হৈছে শিক্ষাগত অৰ্হতা আৰু এক্সপিৰিয়েন্স বিচৰা হৈছে তো এই পোষ্টটোৰ কাৰণে ডিপ্লোমা ইন ইলেক্ট্ৰিকেল অৰ ইলেক্ট্ৰনিক ইঞ্জিনিয়াৰিং অৰ আইটিআই বিচৰা হৈছে তো এই পোষ্টটোৰ কাৰণে যেহেতু টেকনিচিয়ানৰ পোষ্ট হয় পোষ্টটোৰ কাৰণে ইলেক্ট্ৰিকেলৰ ওপৰত ডিপ্লোমা কৰা কেণ্ডিডেট বিচাৰিছে লগতে ইলেক্ট্ৰনিক ইঞ্জিনিয়াৰিং কৰা সকলে আবেদন কৰিব পাৰিব আৰু যিসকলে আইটিআই পাছ কৰিলে তেওঁলোকেও আবেদন কৰিব পাৰিব আদাৰ স্কিল বিচৰা হৈছে গুড কমিউনিকেশ্যন স্কিল willingness to learn and teamwork abilities তো এইখিনি আপোনালোকৰ আদাৰ স্কিল বিচৰা হৈছে এপ্লিকেশন ফিজ নীল এই পোষ্ট কেটা আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব পোষ্ট কেটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় এলিজিবল ক্যান্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা ৰিজিউম সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 20 জুনলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী মেট্ৰ হস্পিটেলৰ ফালৰ পৰা হাউচকিপিং ষ্টাফৰ বিভাগত পোষ্ট মুকলি কৰিছে এলিজিবিলিটি মিনিমাম 10 পাছ বিচাৰিছে তো যিসকলে HSLC পাস কৰিলে মিনিমাম 10 পাস কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব লগতে 1 বছৰ এক্সপিৰিয়েন্স থকা সকলে প্ৰিফাৰেন্স পাই যাব তো প্ৰিফাৰেন্স দিয়া হ'ব will be given to candidate with relevant experience তো যিসকলৰ relevant experience আছে তেওঁলোকে প্ৰিফাৰেন্স পাই যাব নোট দিয়া হৈছে যে recommendation will be provided to selected candidate তো যোনজনক সিলেক্ট কৰিব তেওঁলোকে এটা ভাল দৰমহা লগতে ৰেকমেন্ডেশনো পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 13 তাৰিখলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মিডল্যান্ড মাইক্ৰ ফাইনেন্স লিমিটেডৰ ফালৰ পৰা ফিল্ড অফিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে সব লোকেশন কেইটা হৈছে কুকুৰাঝাৰ বঙাইগাঁও আৰু গুছাইগাঁও তো এই তিনটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে স্যালাৰি 12000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব ফ্ৰেছাৰ সকলে 12000 টকাকৈ প্ৰতি মাহে দৰমহা পাই যাব আৰু এক্সপিৰিয়েন্স টকা যিসকল এক্সপিৰিয়েন্স থকা কেণ্ডিডেট তেওঁলোকৰ স্যালাৰি নেগেটিবল ইয়াতে যিকেইটা লোকেশন দিয়া হৈছে এই লোকেশনত যদি আপোনালোকে ফিল্ড অফিচাৰৰ বিভাগত মিডল্যান্ড মাইক্ৰ ফাইনেন্স লিমিটেডৰ আন্ডাৰত জব কৰিব বিচাৰে ইছু পাৰ্টি সকলে আবেদন কৰি ল'ব কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে গটেসমূহ ভালদৰে বা পঢ়ি চাই ল'ব যিসকল এলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে স্কিল বিচৰা হৈছে গুড কমিউনিকেশ্যন স্কিল উইলিংনেছ টু ৱৰ্ক ইন দা ফিল্ড ফ্ৰেছাৰ এণ্ড এক্সপিৰিয়েন্স কেণ্ডিডেট আৰ ওয়েলকাম ফ্ৰেছাৰ কেণ্ডিডেট লগতে যিসকল এক্সপিৰিয়েন্স থকা কেণ্ডিডেট দুই সকলে আবেদন কৰিব পাৰিব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 14 জুনলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইউনিয়ন বেংক অফ ইণ্ডিয়া সাৰ্ভিস লিমিটেড মৰ্টগেজ পোষ্টটো মুকলি কৰা হৈছে ইউনিয়ন বেংক অফ ইণ্ডিয়া ফালৰ পৰা ইয়াতে সাৰ্ভিস লিমিটেড আন্ডাৰত পোষ্ট মুকলি কৰা হৈছে ৰিলেশনশিপ এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে জব লোকেশন কেইটা হৈছে ৰঙিয়া বৰপেটা বঙাইগাঁও গুৱাহাটী তো এই লোকেশন কেইটাত ইউনিয়ন বেংকৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে যিসকল
ইণ্টাৰেষ্টেড হয় তেওঁলোকে আবেদন কৰি ল'ব কেণ্ডিডেট উইথ এক্সপিৰিয়েঞ্চ ইন হোম লোন লোন এগেইনষ্ট প্ৰপাৰ্টি মৰ্টগেজ উইল বি প্ৰিফাৰেড তো এই পোষ্টটোৰ কাৰণে যিসকলে আবেদন কৰিম বুলি ভাবিছে তো তেওঁলোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব হোম লোন লোন এগেইনষ্ট প্ৰপাৰ্টিৰ ওপৰত আৰু মৰ্টগেজৰ ওপৰত উইল বি প্ৰিফাৰেড আৰু যিসকলৰ এক্সপিৰিয়েঞ্চ আছে অলৰেডি তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 14 তাৰিখলৈকে পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টোকে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ